শিশুৰ পৰা নাতি নাতিনী সকলোকে লগত লৈ আইতাসকলে ককাসকলে তেওঁলোকৰ নিজৰ সতি সন্ততি সকলোকে লগত লৈ এসাঁজ খায় আৰু হাঁহে মাহে এসাঁজ খোৱাৰ আনন্দই হৈছে ভোগালী বিহুৰ মাদকতা। আমি কথা পাতিম, আপোনাৰ সৈতে কথা পাতিম, কি কি আয়োজন হ'ব, কি কি বনাইছে? নমস্কাৰ, NT24ক প্ৰথমতে মই নমস্কাৰ জনাইছোঁ। মানে ভোগালী বুলি ক'লে প্ৰস্তুতিটো ভালেই লাগিছে বাৰু, আমি গোটেইখিনিয়ে মিলিজুলি একেলগে সৰু ডাঙৰ আইতা বা নবৌ গোটেইখিনিৰ লগতে আমি মিলিজুলি যাতে আমি প্ৰতিটো দেওবাৰে দেওবাৰে মানে গোটেইখিনি একত্ৰিত হৈ ইয়াত প্ৰীতিভোজো খোৱা হয় আৰু কামো কৰা হয়। আমি নৰা কাটোঁ বা নৰা কাটি পেলাই পুৰুষসকলক হেল্প সহায় কৰি দিওঁ, অলপ সেনেকৈ সহায় কৰি পেলাই আমি কামখিনি আগবঢ়াই নিছোঁ। ভালেই লাগিছে, গোটেইখিনি মিলা প্ৰীতি এটা হৈছে আৰু মানে কি বাকীখিনিও মানে উঠি অহা প্ৰজন্মখিনিও শিকিবলৈ পাৰিছে, সেইকাৰণে বহুতেই ভালেই লাগিছে বাৰু। এতিয়া আমি মাঘৰ বিহুৰ দিনাখন সকলোকে অসমবাসী ৰাইজক সকলোকে মাতিছোঁ আমাৰ এই উৰণীয়া আহেটো চাবলৈ আৰু আহিব যাতে সকলোৱে ভোজ খাবলৈ আহিব, ভালে লাগিছে। আৰু লাড়ু পিঠা কি কি বনাইছে? লাড়ু পিঠা, তিলৰ লাড়ু, নাৰিকলৰ লাড়ু, তিল পিঠা, সব আৰু সকলো। আইতা আইতাসকলক সুধিম, আইতাসকল কেনেধৰণে সাজু হৈছে? আইতা আপোনালোক শৈশৱতে আপোনালোকে সৰু কালত কেনেকৈ ধৰণে কৰিছিলে এতিয়া এনেকৈ মনত পৰে? আমি সৰু কালতো এনেকুৱাই কওঁ, এতিয়া বুঢ়ী হ'লোতে এনেকৈ এই ধৰণে আমি চলিছোঁ। এতিয়া আমাৰ এই ধৰণে আমি চলিছোঁ কাৰণে আমাৰ বোৱাৰী জীয়াই বোৱাৰী সকলোৱে চলিছে। তেনেধৰণে হৈ যাব, তেনেধৰণে আমি সৰুৰ পৰা যেনেকৈ চলিছোঁ এতিয়া বোৱাৰী জীয়াই আমি যেনেকৈ চলিছোঁ আৰু তেওঁলোকৰ তেনেধৰণে চলিছে এতিয়া। ধন্যবাদ জনাইছোঁ। মই উদ্যোক্তা আন এগৰাকী উদ্যোক্তা জ্যোতিপুৰৰ এগৰাকী আমাৰ বোকাখাটৰ এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী ৰূপান্তৰ বৰা আছে লগত, আমাৰ ৰূপান্তৰক মই মোৰ ওচৰলৈ মাতিছোঁ। ৰূপান্তৰ, যিহেতু আমি ক'ব লাগিব যে ভোগালী বিহুক লৈ সকলোৱে আনন্দ উৎসাহ কৰি আছে, সকলোৱে নিজৰ নিজৰ ভাগেৰে নিজৰ নিজৰ ৰীতি নীতিৰে আয়োজন কৰিছে, প্ৰত্যেকখন গাঁৱৰে সুকীয়া সুকীয়া ৰীতি নীতি আছে, সকলোৱে নিজৰ ভাগে কৰিছে। ইয়াত ব্যতিক্ৰম কিবা বেলেগ ধৰণৰ কিবা আয়োজন থাকিব নেকি? আৰু পোনপ্ৰথমে মই সমূহ অসমবাসী ৰাইজক ইংৰাজী নৱবৰ্ষ লগতে আগন্তুক ভোগালী বিহুৰ ওলগ জনাইছোঁ। আচলতে ভোগালী মানে প্ৰতি বছৰে আমি আয়োজন কৰোঁৱে, ঠিক এইবছৰ আমি গাঁৱৰ ল'ৰাসকল সকলো ওলাই আহিছে, আইতাহঁত ওলাই আহিছে, গতিকে ৰাতিলৈতো আমাৰ প্ৰীতিভোজটো হ'বই, গতিকে দিনত খেলা ধূলা এনেকৈ অকণমান আয়োজন কৰিছোঁ। তাকে অকণমান মানে শিশুসকলৰ মাজতো মহিলাসকলৰ মাজতো মহিলাসকলক শিশুসকল হয় আইতাসকলসকলৰ মাজতো খেলা ধূলা হ'ব, ঠিক কেনেকুৱা ধৰণৰ হ'ব? হয়, আমি ক'ব খুজিম যে আমাৰ অসমৰ বিভিন্ন গাঁৱত বিভিন্ন ধৰণৰ খেলা হয়, ৰছী টনা খেলা হয়, কলহ ভঙা খেলা হয়, এনেধৰণৰ বিভিন্ন খেল খেলিব। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।